ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ ওচৰলৈ আগবাঢ়ি লৈছো আকৌ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু এই ভিডিঅ'টো ডিছকাছ কৰিবলৈ চেষ্টা কৰিম গুণোৎসৱ প্ৰথম পৰ্যায়ৰ দুহেজাৰ চৌব্বিশৰ প্ৰথম দিনাৰ ষষ্ঠ শ্ৰেণীৰ আজি মানে পেপাৰখনৰ গণিত ভাত্তি এই পেপাৰখন যথেষ্ট দীঘল হয় সেইকাৰণে আমি এটা ভিডিঅ'তে গোটেইখিনি ইয়াৰ যিখিনি চাবজেক্ট আছে ছাবজেক্টখিনি কভাৰ কৰিব বিচৰা নাই আজিৰ ভিডিঅ'টোত আমি কেৱল ইয়াৰ যিটো গণিত পাৰ্ট সেই গণিত পাৰ্টটোহে ডিচকাছ কৰিম আৰু পৰৱৰ্তী ভিডিঅ'ত এনেকুৱা ধৰণে আমি চাইন্স ইংলিছ অসমীয়া এইখিনিও আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম ইয়াত আমি গণিত আৰু ছায়েঞ্চটো প্ৰথমতে আমি জানিবলৈ চেষ্টা এইকাৰণেই কৰিম কাৰণ আমাৰ এই যিখন পেপাৰ যি পেপাৰ পেপাৰখনৰ এই বছৰ মানে গুণোৎসৱৰ কাৰণে পেপাৰখনৰ কুৱেশ্যনসমূহ ইংলিছত আহিছে যিহেতুকে কিতাপসমূহ ইংলিছত আহিছে পেপাৰসমূহো ইংলিছত আহিছে এই যিটো আমাৰ মেথেমেটিক্স পাৰ্ট আছে অৰ্থাৎ গণিত বিষয় আছে তাৰ কুৱেশ্যনখিনি অকণমান হয়তো ছাত্ৰ ছাত্ৰীসকলে বুজাতে অসুবিধা হ'ব পাৰে কাৰণ প্ৰথমবাৰৰ কাৰণে যিহেতুকে ইংৰাজী মাধ্যমত পাইছে সেয়ে আজিৰ ভিডিঅ'টোৰ জৰিয়তে অকণমান সেইখিনি কথা জানিবলৈ চেষ্টা কৰা হয়চোন আমি আগৰ ভিডিঅ'কেইটা ইয়াত প্ৰশ্নখিনি পঢ়িম তাৰপিছত এই এন্সাৰখিনি কেনেকৈ কৰিব পাৰে সেইখিনি বুজিবলৈ চেষ্টা কৰিম গণিত যিটো পাৰ্ট সেই পাৰ্টটো থাৰ্টি নাইন কুৱেশ্যনৰ পৰা আৰম্ভ হৈছে থাৰ্টি নাইন নম্বৰ কুৱেশ্যনটো কৈছে যে দা ফাৰ্ষ্ট থ্ৰি প্ৰাইম নাম্বাৰ আৰ প্ৰাইম নাম্বাৰ মানে আমি জানো মৌ মৌলিক সংখ্যা মানে মৌলিক গতিকে মৌলিক সংখ্যা লিখিব লাগে এটা সি নিজে আৰু এটা ওৱান ওৱান আৰু নিজে সেইটোক কোৱা হয় মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ সেই হিচাপত চাবলৈ গ'লে ওৱান টু থ্ৰী নহয় ইয়াত টু থ্ৰী ফ'ৰ নহয় ইয়াত থ্ৰী ফ'ৰ ফাইভ নহয় ডি নম্বৰ অপশ্যনটো কাৰ অৰ্থাৎ টু থ্ৰী ফাইভ টু থ্ৰী ফাইভৰ কেৱল উৎপাদক দুটাই আছে এটা ওৱান এটা ই নিজেই আৰু এইকেইটা চিৰিয়েল হয় আটাইতকৈ সৰু মৌলিক সংখ্যা দুই আৰু ই যুগ্ম সংখ্যাও হয় তাৰপিছত তিনি তাৰপিছত পাঁচ গতিকে থাৰ্টি নাইন কুৱেশ্যনৰ ডি নম্বৰ অপশ্যনটো কাৰ অপশ্যন তাৰপিছত নেক্সট কুৱেশ্যনটো লৈ এইবাৰ আহিছো আমাৰ ফৰ্টিন নম্বৰ কুৱেশ্যন ফৰ্টিন নম্বৰ কুৱেশ্যনটো আছে যে এইটো দা পেৰামিটাৰ অব দ্য ইভেন পলিগন এই স্থলত যিটো আমাৰ চিত্ৰ দিয়া হৈছে এইটো আমাৰ কি বুলি কোৱা হয় পঞ্চভোজ বুলি কয় এক দুই তিনি চাৰি পাঁচডাল আছে পঞ্চভোজ এই পঞ্চভোজটো পেৰামিটাৰ সীমা পেৰামিটাৰ মানে কি আমাৰ পৰিসীমা পৰিসীমা কিমান পৰিসীমা মানে আমি যদি চাৰিওফালৰ সীমাটো অৰ্থাৎ এই গোটেইটো ছবি এই চাৰিওফালৰ সীমাটো কিমান হ'ব সেইটো হৈ গৈছে আমাৰ অপশ্যন চাৰিটা দিয়া আছে কিন্তু আমি এইটো উলিয়াবলৈ হ'লে পৰিসীমাকেইটা যোগ কৰিব লাগিব অৰ্থাৎ ইয়াত প্ৰত্যেকটো পৰিমাণে এক্স ডি আছে নহয় গতিকে এনে কি কৰিবলৈ অপচনটো কাৰেক ইয়াত ডি নম্বৰ যিটো অপশ্যন আছে সেইটো কাৰিক ফাইভ এক্স ইউনিট হ'ব ইয়াৰ এনচাৰটো তাৰপিছত নেক্সট থাৰ্ড কুৱেশ্যনটো লৈ গৈছো থাৰ্ড মানে ইয়াত গণিতৰ থাৰ্ড এনে ফৰ্টি ওৱান নম্বৰ কুৱেশ্যন এইটো এইটো কৈছে যে এংগল এংগল মানে সৰল কোণ সৰল কোণ বা সৰল ৰসিকণ এটা সৰল কোণ বা সৰল ৰসিকোণৰ মান কিমান এটা এইটো হ'ব চি নম্বৰ অপশ্যন হ'ব ওৱান এইট্টি ডিগ্ৰী এটা সৰল ৰসিক কোণৰ মান সদায় ওৱান এইটি সৰল ৰসিকোণ মানে এনেকুৱা এটা কোণ ধৰা এইটো এটা কোণ এইটো এটা সৰল ৰসিকণ এইটো মান সদায় ওৱান এইট্টি ডিগ্ৰী হয় এইটো আমাৰ অপশ্যন শুদ্ধ এইটো ওৱান এইট্টি সেই ত্ৰিভুজটো বা এই চিত্ৰটো এ বি চিৰ যুগফল কিমান এ বি চি বুলি ক'লে ইয়াত এটা আচলতে ছবিটো এটা ত্ৰিভুজ হয় তিনিডাল বা গৈছে এটা দুডাল তিনিডাল ত্ৰিভুজৰ আমি জানো তিনিওটা কোণৰ যোগফ ফল সদায় এশ আশী ডিগ্ৰী এশ আশী ডিগ্ৰী হ'লে তাৰমানে ইয়াত কম কালিকাৰি গালি উলাবলৈ হ'লে আমি আৰু কেৱল এইকেইটা হিচাপ কৰিলে হ'ল যদি ইয়াত চাব যে ইয়াত কেইটা আছে আমাৰ এনেকৈ দুটা এনেকে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ইয়াত ষোল্লটা আছে ইয়াত কিমান দাস ইয়াত চাৰিটা চাৰিটা ইয়াতো ষোল্লটা আছে ইয়াত কিমান দাস ইয়াত এনেকৈ আছে পাঁচটা এনেকেই আছে তিনিটা ট'টেলি ইয়াত আছে পোন্ধৰটা ইয়াত আছে কিমান এক দুই তিনি এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ তিনি একৈছটা সেই হিচাপত আমাৰ ইয়াত চি নম্বৰ অপশ্যনটো কাৰে খাব কাৰণে কম আছে স্মলেষ্ট সুধিছিলে নহয় স্মলেষ্ট গতিকে ইয়াতকে পোন্ধৰ যিহেতুকে আছে পোন্ধৰ ইউনিটে চি নম্বৰটো কৈ দিছিলে ফ'ৰ হাণ্ড্ৰেড এণ্ড ফিফটি টু ৰুপিচ এই পে'ত ফ'ৰ্টি থাউজেণ্ড এইট হাণ্ড্ৰেড ফিফটি এণ্ড বড়ো দা বেলেঞ্চ এমাউণ্ট ফ্ৰম দা বেংক হাউ মাছ এমাউণ্ট হি ডেট বড়ো অৰ্থাৎ সি মানে এই দেউতাকে কি কৰিছিলে স্কুটি লৈছিলে তাৰ অৰিজিনেল যিটো প্ৰাইচ আছিলে অৰিজিনেল প্ৰাইচটো দিয়া আছিলে ছিক্সটি নাইন থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড এণ্ড ফিফটি টু এতিয়া তাৰ পৰা কি কৰিলে ইমানখিনি পইচা অৰ্থাৎ ফৰ্টি থাউজেণ্ড এইট হাণ্ড্ৰেড ফিফটি ৰুপিচ পে' কৰিলে বাকীখিনি ধাৰত লৈছে এতিয়া কিমান টকা ধাৰত লৈছে সেইটো সুধিছে তাৰ কাৰণে এইটো মাইনাছ কৰিব লাগিব আমি এনেকুৱা ধৰণৰ অংক জানো এইটো মোক ইয়াত কৈ দেখাই দিছোঁ মাইনাছ কৰিব লাগিব মাইনাছ কৰিলে দুই পৰা শূন্য গ'লে চৰি দুৰ পৰা শূন্য গ'লে দুই পাঁচৰ পৰা পাঁচ গ'লে শূন্য চাৰিৰ পৰা আঠ ন যে এক ধাৰ কৰিম চৈধ্যৰ পৰা আঠ গ'ল ছয় তাৰ ইয়াত আঠ থাকিলে ইয়াত থাকিলে দুই আৰু টুৱেণ্টি এইট থাউজেণ্ড ছিক্স হাণ্ড্ৰেড টু ইয়াত সেই হিচাপে অপশ্যন কোনটো হ'ব ডি নম্বৰ অপশ্যনটো কাৰেক্টুৱেণ্টি এইট থাউজেণ্ড ছিক্স হাণ্ড্ৰেড এণ্ড টু হ'ব অপচনটো কাৰিক অপশ্যন তাৰপিছত এবাৰ ফ'ৰ্টি ফাইভ নম্বৰ কুৱেশ্যন লৈ আহিছোঁ

থ্ৰী নাইন ছেভেন ওৱান আৰু এই খালী ঘৰটোত কি বহিব এইকেইটা যিটোৰ পৰা আমি এইটো যুগ্ম সংখ্যা কৰিব পাৰোঁ আমি জানো যুগ্ম সংখ্যা হ'বলৈ হ'লে পিছফালে হ'লে কি থাকিব লাগে শূন্য টু ফ'ৰ ছিক্স এইট এইকেইটা থাকিব লাগে যুগ্ম সংখ্যা হ'বলৈ এইকেইটা এটা কোনটো আছে এইটটো আছে অৰ্থাৎ বি নম্বৰ অপশ্যনটো ইয়াত কাৰেক হ'ব বি নম্বৰ যিটো অপশ্যন অৰ্থাৎ ইয়াত আমি এইট লিখিব লাগিব ইয়াত এইট লিখিব লাগিব এইটো এন্সাৰ নেক্সট ফ'ৰ্টি ছিক্স নম্বৰ কুৱেশ্যনটো

হোৱাট উইল বি দ্য ট'টেল প্ৰাইচ অফ দ্য ফ'লিং আইটেমছ ইয়াত যিখিনি আইটেমছ দি আছে ইয়াৰ ট'টেল প্ৰাইচটো কিমান হ'ব ট'টেল দামটো কিমান হ'ব সুধিছে ৰাইচ মানে ভাতৰ চৰি ৰাইচ মানে ভাত মানে চাউলে বুজা হৈছে তাৰ কাৰণে গৈছে যে ওৱান ফৰ্টি চেভেন পইণ্ট ফাইভ জিৰ' আটা আছে থাৰ্টি ফাইভ পইণ্ট টু ফাইভ আৰু অইল আছে টু টুৱেণ্টি ৰুপিচ আৰু এইখিনি ট'টেল কিমান হ'ব এইখিনি আমি উলিয়াব লাগিব তাৰ কাৰণে আমি এইটো যোগ কৰিব লাগিব এনেকৈ পাতিব লাগিব আমি ওৱান ফৰ্টি চেভেন পইণ্ট ফাইভ জিৰ' থাৰ্টি ফাইভ পইণ্ট টু ফাইভ আৰু টু হাণ্ড্ৰেড এণ্ড টুৱেণ্টিকেইটা যোগ কৰিম যোগ কৰিলে ইয়াত জিৰ'ৰ পৰা জিৰ'ৰ লগত ফাইভ যোগ কৰিলে ফাইভ হ'ব ফাইভৰ লগত টু ছেভেন পইণ্ট সাতে পাছত বাৰটো সাতে এক চাৰি দহ ন শূন্য সাতেৰ এক দুই একে তিনি একে চাৰি অৰ্থাৎ ফ'ৰ হাণ্ড্ৰেড টু পইণ্ট ছেভেন ফাইভ ৰুপিচ ণ্ডুৰ পৰা আমি কেইডাল আমি ষ্ট্ৰেইট লাইন অৰ্থাৎ সৰলৰে শাংকন কৰিব পাৰোঁ এইটো এডালেই হয় মনত ৰাখিবা এডালেই আমি সদায় আঁকিব পাৰোঁ দুটা বিন্দুৰ মাজেৰে এডালত এটা বিন্দু হ'লেও এডালে কুৱেশ্যন হোৱাট ইজ দ্য পেৰামিটাৰ অফ দ্য ব্লেক বোৰ্ড তো যিখন ব্লেক বোৰ্ড দিয়া আছে ব্লেক বোৰ্ডখনৰ পেৰামিটাৰ অৰ্থাৎ পৰিসীমা কিমান তাৰ কাৰণে যোগ কৰিব লাগিব টু টুৱেণ্টি ফাইভ ওৱান ফিফটি টু টুৱেণ্টি ফাইভ আৰু ওৱান ফিফটি এইকেইটা আমি যোগ কৰিলে এ পেৰামিটাৰটো পাই যাম বা আমি এনেকেই সূত্ৰ ব্যৱহাৰ কৰিব পাৰোঁ সূত্ৰ ব্যৱহাৰ কৰাৰ দৰকাৰ নাই আমি যোগ কৰি দি লেন্সাৰটো ওলাব মই যোগটো কৰি দিছোঁ তাৰপিছত আমি এইটো কৰিম এইটো যোগ কৰিলে ওৱান ফিফটি ওৱান ফিফটি ওৱান ফিফটি ওৱান ফিফটি যোগ কৰিলে কিমান আহিব আমাৰ

এইটো বৰ্গ এই বৰ্গটোৰ যিটো আমাৰ ভিতৰৰ যি কেইটা কোণ সেই কোণ কেইটা প্ৰত্যেকটোৱে সুধিছে নাইণ্টি ডিগ্ৰীচলি সকলোৱে ইয়াত ইটছ শব্দটো দিয়া কাৰণে প্ৰত্যেকটোৰে এন্সাৰ হ'ব নাইণ্টি কৈ নাই নাইণ্টি নাইনটি যোগ কৰিলে টুটেল থ্ৰী ছিক্সটি হয় ট'টেলটো নাই হ'লে ইটচ ঘট প্ৰত্যেকটো কোনৰ মান কিমান তেনেহলে বি নম্বৰ অপশ্যনটো কৰে অৰ্থাৎ নাইনটি ডিগ্ৰী নাইনটি ডিগ্ৰী আমি সদায় এনেকৈ দিব লাগে এইটো নাইনটি ডিগ্ৰী কৰিঞ্চাৰ আছিলে এইটো তাৰপিছত ফিফটি ওৱান নম্বৰ কুৱেশ্যন ফিফটি ওৱান নম্বৰ কুৱেশ্যন এইটো আছিলে কৈছে যে মেক বাইক চৰিড বাই ৰোহিত ইন ডিফাৰেণ্ট চাবজেক্ট আৰলিং বাৰগ্ৰাফ তলত মানে ৰোহিতৰ বেলেগ বেলেগ চাবজেক্টত কিমান মানে নম্বৰ পাইছে সেইখিনি দিয়া আছে ইংলিছত কিমান পাইছে এইটো ওৱান ইউনিট দুটা আমাক কুৱেশ্যনটো ইন হুইচেক্ট ডিড ৰুট গট হায়েষ্ট মাৰ্ক কোন কোন আটাইতকৈ বেছি নম্বৰ পাইছে তাৰ কাৰণে দণ্ড চিত্ৰ দিয়াই আছে যিটো আমি সহজতে পাম আটাইতকৈ ওখটো আটাইতকৈ ওখ হ'লে এইটো কোনটো মেথামেটিক্স তাৰমানে আটাইতকৈ বেছি নম্বৰ পাইছে মেথামেটিক্সত বাকী চাবলগীয়া নাই গতিকে মেথামেটিক পাইছে যদি কিমান পালে সুধিলেহেঁতেন তেনেকে অৰ্থাৎ থাৰ্টি ফাইভ পালেহেঁতেন তেনেকে হ'লহেঁতেন কৈছে ফলিং ইজ এ ৰমবাছ তলত যিখিনি আমাৰ চতুৰ্ভুজ দি আছে চতুৰ্ভুজ কেইটাৰ ভিতৰত ৰম্ব কোনটো এতিয়া ৰম্ব বুলি ক'লে আমি জানো যে যিটো চতুৰ্ভুজৰ চাৰিওডাল বাহু সমান সি নাইণ্টি ডিগ্ৰী নহ'বও পাৰে হ'বও পাৰে নাইণ্টি ডিগ্ৰী হ'লে সি বৰগ হ'ব আৰু নাইণ্টি ডিগ্ৰী নহ'লে সি ৰম্ব হ'ব আৰু নাইণ্টি ডিগ্ৰী হ'লেও মানে সি ৰম্বেই হয় কাৰণ আমি জানো বৰগ এটাও এটা ৰম্বেই হয় গতিকে ইয়াত সেই হিচাপত চি নম্বৰ অপশ্যনটো কাৰণে এইটো ৰমবাছ ইয়াৰ গোটেইকেইটাল বাহু সমান সমান চি নম্বৰ অপশ্যনটো তাৰপিছত ফিফটি থ্ৰী নম্বৰ কুৱেশ্যন ফিফটি থ্ৰী নম্বৰ কুৱেশ্যন এইটো এইটো কৈছোঁ যে এ চপকিপাৰ বট আইচক্ৰীম অফ ডিফাৰেণ্ট ফ্লাৱাৰ্চ চৰি ফ্লেভাৰ্ছ গতিকে এটা শ্বপকিপাৰ কি কৰিছে বিভিন্ন ধৰণৰ আইচক্ৰীম ইয়াত বিক্ৰী কৰিছে তাৰ ভিতৰত মানে ইয়াত এনেকৈ দিয়া আছে আৰু এটাই মানে এটা আইচক্ৰীম বুজাইছে এনচাৰটো কুৱেশ্যনটো এতিয়া এইটো সুধিছে যে হুইচ ওৱান অৱ দ্য ফলিং ফ্লেভাৰ আইচক্ৰীম ইজ বথ ইন লেচ দেন ফাইভ নাম্বাৰ্ছ কৈছে ইয়াত যিমানখিনি আইচক্ৰীমৰ ফ্লেভাৰ দিয়া আছে তাৰ ভিতৰত কোনটো তাৰমানে পাঁচতকৈ কমকৈ বিক্ৰী হৈছে সেইটো পাছতকৈ কম কোনটো হিচাপ কৰিলে চাৰিটা আছে কোনটো ষ্ট্ৰবেৰী ষ্ট্ৰবেৰী ফ্লেভাৰটো কমকৈ বিক্ৰী হৈছে তিনি নম্বৰ তিনি নম্বৰত আছে পাছতকৈ কমকৈ বিক্ৰী হৈছে আৰু নেক্সট এবাৰ পিছলৈকে আহিছো এইটো ফিফটি ফ'ৰ নম্বৰ কুৱেশ্যন ফিফটি ফ'ৰ নম্বৰ কুৱেশ্যন আছে ফলিং ইজ ট্ৰাইংগল ইজ এ ৰাইটেল সমকণী সমকণী মানে কি নাইণ্টি ডিগ্ৰী তলত যিকেইটা ত্ৰিভুজকেইটাৰ ভিতৰত কোনটো ত্ৰিভুজৰ এটা হ'লেও নাইণ্টি ডিগ্ৰী আছে এইটোতো নাই আমাৰ এইটোত নাই বিটোত নাই চি টোতো নাই ডিটোত আছে এইটো আছে মই লগত কৈছিলো নহয় নাইনটি ডিগ্ৰী এনেকৈ দিয়ে ইয়াত ডি নম্বৰ অপশ্যনটো কাৰিকৰ অপশ্যনটো কাৰিক সমকোণিত সমকোণী সমিচন ফিফটি ফাইভ নম্বৰ কুৱেশ্যন কৈছে যে হোৱাট ৱাজ ৰাণুজৰ ইয়াৰ ইফ চি ইজ এক্স ইয়াৰ্ছ নাই যে যদি ৰাণুৰ বৰ্তমান বয়স এক্স তেনেহ'লে চাৰি বছৰ আগত ফ'ৰ ইয়াৰ্চ এগ চাৰি বছৰ আগত কিমান বছৰ হৈছিল অতীতৰ হ'লে আমাৰ মাইনাছ হ'ব গতিকে কিমান বৰ্তমান যিটো বয়স আছে তাৰ পৰা আমি চাই কি কৰিম মাইনাছ কৰিম এইটো এনচাৰ এইটো হ'লে ইয়াত এট কোনটো অপশ্যন হ'ব দুই নম্বৰ অপশ্যনটো কাৰণে অৰ্থাৎ এক্স বাই ফ'ৰ ইয়াৰ্ছ বৰ্তমান বয়সৰ পৰা চাৰি বছৰ মাইনাছ কৰি দিম এইটো নেক্সট ফিফটি ছিক্স নম্বৰ কুৱেশ্যন কৈছে যে চ'নি এট ওৱান বাই ফ'ৰ পাৰ্ট অফ এন ডিপু এটু বাই ফাইভ পাৰ্টছ অফ এ পিজ্জা হাও মাছ পিজ্জা ডিড দে ইট টুগেডাৰ এইটো কেইটা কৈছে অৰ্থাৎ দুয়ো মানে চনীয়ে ইমানখিনি অংশ খালে পিজ্জা এটা ডিপু ইমান খালে ট'টেল দুয়ো লগ লাগি কিমান খালে অৰ্থাৎ এই দুটা আমি যোগ কৰিব লাগিব এই দুটা আমি এতিয়া যোগ কৰিম এই দুটা যোগ কৰিব লাগিব ওৱান বাই ফ'ৰ টু বাই ফাইভ কৰি দেখাই দিছো ওৱান বাই ফ'ৰ প্লাছ টু বাই ফাইভ এইটো কৰিব লাগিব এই দুটা আমি কি উলিয়াম লখাগু উলিয়াম লখাগু মানে কি এল চি এম লমন মাল্টিপ্লিকেশ্যন ইংলিছত কয় অসমীয়াত লখাগু কয় এইটো উলিয়াম আৰু ফ'ৰ আৰু ফাইভৰ লখাকু উলিয়ালে আমি ইয়াত কি কৰিম শ্বৰ্ট হৰণ পদ্ধতিৰে কৰিম ফ'ৰ আৰু ফাইভটো এনেকৈ দিব লাগিব তই এনেকৈ দিব লাগিব দিলে দুইৰে চাৰি দুবাৰ যায় ফাইভক নাযায় আৰুতো যাবলগীয়া নাই গতিকে পূৰণ কৰিলে কেইটা পূৰণ কৰিব দুই পূৰণ দুই চাৰি পূৰণ পাঁচ বিছ অৰ্থাৎ ইহঁতৰ লখা গৈ আহিব টুৱেণ্টি এতিয়া চাৰিৰে টুৱেণ্টি যে পাঁচবাৰ পাঁচবাৰ গ'লে পাঁচৰ লগত পূৰণ কৰিলে পাঁচ প্লাছ পাঁচৰে চাৰি বিছক যে চাৰিবাৰ চাৰি দুই গুণ আঠ এনেকৈ এতিয়া আমি এইকেইটা কৰিলে আঠে পাঁচ তেৰ ইয়াত থাকিব টুৱেণ্টি আল্টিমেটলি কিমান হ'ল এন্সাৰটো থাৰ্টিন বাই টুৱেণ্টি থাৰ্টিন বাই টুৱেণ্টি হ'লে ডি নম্বৰ অপশ্যনটো কাৰিক ইয়াত ডি নম্বৰ যিটো অপশ্যন আছে সেইটো কাৰিক অপশ্যন তোমালোকক এটাৰ ঠাইত জনাব বিচাৰিছো এইটো যিটো অংক আছিলে এইটো হয়তো কোনোবাই বুজি নাপাব পাৰে এইটো হ'ল আমাৰ ভগ্নাংশৰ

ধ টকা ধাৰ আছে তেনেহ'লে কিমান টকা হ'লে জমা হ'ব লাগিব বা আমি গণিত ভাষাত ক'লে প্লাছে মাইনাছে মাইনাছ হ'ব তেতিয়া আমাৰ এনচাৰটো জিৰ' হৈ যাব ফিফটি এইট নম্বৰ কুৱেশ্যন আছে কষ্ট অফ এ লেপটপ ইজ টুৱেণ্টি নাইন থাউজেণ্ড চেভেণ্টি ফ'ৰ হোৱাট ইজ দ্য কষ্ট অফ এইট চাট লেপটপ এটা লেপটপৰ দাম টুৱেণ্টি নাইন থাউজেণ্ড ছেভেণ্টি ফ'ৰ কৈছে তেনে আঠটাৰ দামটো পূৰণ কৰি দিলে হ'ল একেবাৰে সহজ অংক এইটো পূৰণ কৰি দিম তেতিয়া এন্সাৰো পাই যাওঁ আমি টুৱেণ্টি নাইন থাউজেণ্ড এণ্ড চেভেণ্টি ফ'ৰ তাৰ লগত পূৰণ কৰিম এইট আঠ চাৰি গুণ বত্ৰিছৰ দুই সাতৰল তিনি আঠ সাত গুণ ছাপন্ন ছাপন্নৰ লগত তিনি যোগ কৰিলে ফিফটি নাইন সাতৰ ফাইভ আঠ শূন্য গুণ শূন্য ইয়াত ফাইভ আহিলে আঠ ন গুণ বাসত্তৰ দুই সাতৰল সাত আঠ নগুণ ষোল্ল ষোল্লৰ লগত সাত যোগ কৰিলে তেইছ এইটো এন্সাৰ টু থ্ৰী টু ফাইভ নাইন টু টু থ্ৰী টু ফাইভ নাইন টু এইটো এনচাৰ এইটো মই এনেকৈ এনচাৰটো বিচাৰিব লাগে এনে এইটো আমি মাতিলে টু লাখ থাৰ্টি টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড নাইণ্টি টু হ'ব কিন্তু আমি অপশ্যনটো কাৰিকাত পূৰণ গঢ় দিলে তাৰপিছত আকৌ অংক আছে নেকি আমি গুণটো চাই লৈছোঁ নাই ইমানলৈকে আমাৰ গুণিত অংশখিনি আছিল আশা কৰিম তোমালোকে আজি কৰা এই গোটেইখিনি অংশ বুজি পেলা যদি সেই কিবা বুজি নোপোৱা ৰৈ গ'ল আকৌ তোমালোকক এটাৰ্থী কৰি দিবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কৰি দিবা কিবা থাকিলে কমেণ্ট কৰিবা আৰু লগৰীয়া লগৰ সৈতে তোমাৰ অন্যান্য যিবিলাকে এনেকুৱা ধৰণৰ গুৰুত্ব কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ লগতে এইসমূহ শ্বেয়াৰ কৰি দিবা ধন্যবাদ